Hey guys, welcome back to my channel. আজি মই দেখুৱাম নিজে এম্ব্ৰইডাৰী কৰা এযোৰ কাপোৰ আৰু লগতে দেখুৱাম নিজে কৰা কেইখনমান woolen tablemate আৰু কেনেকৈনো কৰিলো হেয়াও দেখুৱাম। তেনেহলে দেৰি কিহৰ? বলকচোন ভিডিওৰ মাজলৈ যাও। এইখন হৈছে চাদৰ। চাদৰখনৰ আঁচলত মই এনেকৈ ডিজাইন দি দিছো। এইটো আঁচলত এনেকৈ তিনি পাহ দিছো এফালে আৰু আনটো ভালো তিনি পাহ দি দিছো। ইয়াত মই লতা এডাল আঁকি দিছো কলি পাত আৰু ফুলেৰে সৈতে। এই ফুলটোৰ কাৰণে আপোনালোকৰ ৰিবন গুলি প্ৰয়োজন হ'ব। ৰিবন গুলি দোকানতো কিনিবলৈ পাব অথবা অনলাইন অৰ্ডাৰ কৰিলেও ফুলো আজিকালি অনলাইনত পোৱা যায়। ৰিবন গুলিৰ ফুল আপোনালোকে অনলাইন অৰ্ডাৰ কৰি ল'ব পাৰিব। কাপোৰযোৰত মই দহিও লগাই দিছো। মোৰ ভাল লগাকে মই এনেকৈ লেয়াৰত দহি বাতি লৈছো। দহি ভিডিও আহি আছে আপোনালোকৰ কাৰণে খুব সোনকালেই। যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থ'ব। এতিয়া চাওক চাদৰখনৰ মাজত বুকুত পৰাকৈ মই এডাল ধুনীয়াকৈ লতা আঁকি দিছো। আৰু চাওক চাদৰখনৰ মাজত বুকুত পৰাকৈ মই এনেকৈ এডাল লতা আঁকি দিছো। মানে আঁচলেৰে ল'বৰ কাৰণে তেতিয়া ভাল হ'ব। এইফালে এপাহ ফুল দিছো আৰু আনটো ফালে বেলেগ ফুল এপাহ দিছো। মানে কোচ দি পিন্ধো বুলি ক'লেও কাপোৰযোৰ খুব ধুনীয়া লাগিব আৰু যদি নহয় আঁচলেৰে পিন্ধা যায় তেতিয়াও বিৰাটেই ধুনীয়া লাগিব। এনেকৈ কৰিছো চাদৰখন আৰু বাকী গাত সৰুকৈ একো ফুল দিয়া নাই মই। বাছ আঁচল দুটাতে এনেকৈ দিছো। তাৰপিছত মাজত এনেকৈ দি দিছো। আৰু ইয়াৰ পিছত মেখেলাখন চাওঁ আহকচোন। এইখন মেখেলা। মেখেলাখনতো মই অথনি দেখুৱাৰ দৰে লতা আঁকি দিছো। ইয়াত তিনিটা লতা ফুল দিছো আৰু লতাৰ মাজে মাজে এনেকৈ তিনিপাহ ফুল দি দিছো। আচলতে মোৰ প্ৰব্লেম হয় জানেনে, মোক কেমেৰা ধৰি দিয়া মানুহ নাই। মই মানে নিজে এনেকৈ ভিডিঅ' কৰিব লগা হয়, কেমেৰাও ধৰিব লগা হয়। হ'লেও বহুত কষ্ট কৰি আপোনালোকৰ কাৰণে ভিডিঅ'বিলাক লৈ আহোঁ। প্লিজ ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব। মেখেলাখন চিম্পুলকৈ দিছোঁ। এনেকৈ তিনিটা ফুল আৰু আনটো চাইডো তিনিটা, তাৰপিছত মাজে মাজে এনেকৈ দি দিয়া হৈছে। এতিয়া মই দেখাবলৈ ওলাইছোঁ নিজে বনোৱা কেইখনমান টেবুল মেট। প্ৰথমে দেখাইছোঁ এইখন, চাওঁ বলকচোন।
এইখন টেবুল ক্লথ মই বোথ ছাইড ইউজ কৰিব পৰাকৈ বনাইছোঁ। এইটো ইয়াৰ ফ্ৰণ্ট ছাইড। য়েল্লো কালাৰটো আচলতে চাইনিঙৰ কাৰণে দিয়া হৈছে, এনেই মই দুটা কালাৰ ব্যৱহাৰ কৰিছোঁ। চাওক এইটো বেক ছাইড। বেক ছাইডটো বিৰাটেই ধুনীয়া হয় আৰু মই দুটা ছাইডেই ব্যৱহাৰ কৰিব পাৰোঁ ইয়াত। সৰুকৈ বনাইছোঁ এইখন, আপোনালোকে বনালে এইখন ডাঙৰ যিমান ছাইজত বিচাৰি সেনেকৈ বনাব পাৰিব। আৰু যদি এনেকৈ মই কেনেকৈ বনালোঁ এইকেইখন তাৰে যদি ভিডিঅ' লাগে তেনেহ'লে মোক কমেণ্ট কৰিব, মই নিশ্চয় আপোনালোকৰ কাৰণে ভিডিঅ' লৈ আহিম। এতিয়া এইখন চাওঁ বলক। এইখনৰ ভিডিঅ' মই দিছিলোঁ আপোনালোকে যদি চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত আছে, লিংক চাই ল'ব। এখন বনাব পাৰিব, একেবাৰে সহজ হয়। মই ইউটিউবৰ প্ৰথমটো ভিডিঅ' এইখনক লৈ বনাইছিলোঁ। এতিয়া অন্য এখন দেখাইছোঁ, এইখনো বিৰাটেই ধুনীয়া হয় আৰু মই ফুলবিলাক ইয়াৰ অলপ ডাঙৰ ডাঙৰকৈ দিছোঁ। ছাইজটো ইমান ডাঙৰকৈ দিয়া নাই, এখন বাকীখন যিহেতু ডাঙৰকৈ বনাইছিলোঁ এইখন সেইকাৰণে সৰুকৈ বনাইছোঁ, কিন্তু বিৰাটেই ধুনীয়া হয় এইখনো। তাৰ বেক ছাইডটো এইটো। মই কি ফ্ৰেমত বনাইছোঁ সেই ফ্ৰেমটো মই দেখাম অলপ পাছতে, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেনেকুৱা ফ্ৰেম এটা বনাই লৈ আপোনালোকেও ঘৰতে বনাব পাৰিব। এইটোৱে সেই বিশেষ ফ্ৰেমটো যাৰ সহায়ত মই আটাইকেইখন টেবল মেট বনাইছোঁ, কিন্তু বনোৱাৰ পদ্ধতি সম্পূৰ্ণ বেলেগ বেলেগ। তাৰে এটা পদ্ধতি বা এখন টেবল মেট মই বনোৱাৰ ভিডিঅ' আপোনালোকক অলৰেডি দি থৈছোঁ, আপোনালোকে ডেছক্ৰিপশ্যনত গৈ সেইটো শিকি ল'ব।